হ'লেই প্ৰথমবাৰ হ'ল প্ৰথমবাৰ কৈ দিয়ক Hello students, welcome to Let's Approach. আৰু মই ষ্টেটিষ্টিক্সৰ ক্লাছ লৈ আহি আছোঁ প্ৰথমটো ক্লাছ মই ষ্টেটিষ্টিক্স কি হয় বুজাই পেলাই ক্লাছ এটা কৰিলোঁ আশা কৰোঁ তোমালোক উপকৃত হ'লা আৰু যদি তোমালোকৰ ভাল লাগিলে তেনেহ'লে কমেণ্ট কৰি দিবা আৰু যিসকলে আজি প্ৰথম ক্লাছ চাইছা সেইসকলে পুনৰ ক্লাছটো চাব পাৰা আগৰ ক্লাছটো আৰু তেনেহ'লে আজি ক্লাছটো আৰম্ভ কৰোঁ আৰু মই ক্লাছ 12ৰ চিলেবাছ আৰম্ভ কৰি দিছোঁ আৰু ক্লাছ 12ৰ চিলেবাছৰ আজি প্ৰথমটো ক্লাছ যদি ভাল লাগে তেনেহ'লে তোমালোকে কমেণ্ট কৰিবা আৰু কি ডাউট থাকে সেইবিলাকো কমেণ্ট কৰিবা আৰম্ভ কৰোঁ আহা ক্লাছ 12ৰ চিলেবাছখনৰ দ্বিতীয়টো চেপ্টাৰ আমি পঢ়াম দ্বিতীয়টো চেপ্টাৰৰ পৰা আৰম্ভ কৰিম প্ৰথম চেপ্টাৰটো পিছত পঢ়াম আৰু দ্বিতীয়টো চেপ্টাৰত আছে থিয়ৰী অফ প্ৰবেবিলিটিৰ বিষয়টো আমি ক্লাছ 9-10তো সকলোৱে পঢ়িছোঁৱে প্ৰবেবিলিটি কি হয় তথাপিও ক্লাছ 11-12ত যিহেতু অকণমান বহলকৈ থাকে আৰু ষ্টেটিষ্টিক্সৰ এটা বহুত ডাঙৰ পাৰ্ট হৈছে প্ৰবেবিলিটি কাক কয় সেয়া হয়তো সকলোৱে জানে তথাপিতো আকৌ অকণমান আৰম্ভ কৰি দিওঁ প্ৰবেবিলিটি কি হয় প্ৰবেবিলিটিৰ ইন্ট্ৰডাকশ্যন ইয়াতে ডেফিনিশ্যন হিচাপত লিখা আছে এবাৰ মই মুখেৰে কৈ লওঁ এইখিনি পঢ়াৰ আগতে প্ৰবেবিলিটি মানে কি হয় সম্ভাৱিতা কিবা এটা ঘটনা হোৱাৰ সম্ভাৱনা কিমান আছে আজি ৰাতিকে বৰষুণ দিব নে নিদিয়ে সেইটো এটা আমি নাজানো দিব নে নিদিয়ে কিন্তু আমি সম্ভাৱনা কিমান পাৰ্চেণ্ট আছে আমি সেইটো ক'ব পাৰোঁ বৰ্তমান বতৰটো অকণমান বোলে ডাৱৰীয়া কৰিছে আৰু অকণমান মেঘ আছে আকাশত ডাৱৰ আছে সেইবিলাক ৰাখি পেলাই আমি ক'ব পাৰোঁ যে ৰাতিকে বৰষুণ দিয়াৰ চান্স আছে আৰু কিমান পাৰ্চেণ্ট আছে হয়তো কালি পৰহি সন্ধিয়া সদায় বৰষুণ দিছে সেইটো চাই পেলাই আমি ক'ব পাৰোঁ যে বৰষুণ দিয়াৰ চান্স আছে সেইটো এটা প্ৰবেবিলিটি আহাচোন ডেফিনিশ্যনটো চাওঁ ইন এভৰিডে লাইফ উই come across many observations whose outcome cannot be predicted in advance আগতীয়াকৈ আমি প্ৰেডিক্ট কৰিব নোৱাৰোঁ সম্ভৱ নহয় আগতীয়াকৈ প্ৰেডিক্ট কৰা সকলো ঘটনা আগতীয়াকৈ প্ৰেডিক্ট কৰিব নোৱাৰি এটা কথা সানডেৰ পিছত মানডে আহে মানডেৰ পিছত টিউজডে আহে সেইকেইটা একদম আহে তাৰমানে সেইটো তাৰমানে প্ৰবেবিলিটি 1 সেইটো আহিবই তাৰমানে সেইটো একদম কনফাৰ্ম সেইটো আমি আগতীয়াকৈ ক'ব পাৰোঁ কিন্তু আজি সন্ধিয়াকৈ বৰষুণ দিব নে নিদিয়ে কালিলৈ ৰাতিপুৱা ৰ'দ দিব নে নিদিয়ে সেইটো আমি ক'ব নোৱাৰোঁ সেইটো আগতে প্ৰেডিক্ট কৰিব নোৱাৰোঁ বাট উই হেভ ইউজুৱেলি some calculated guess as to the nature of possible outcomes অলপ আগত যেনেদৰে মই ক'লোঁ যে কালি আৰু পৰহি সন্ধিয়া বৰষুণ দিছিলে গতিকে বতৰটো কালি আৰু পৰহি যেনেকুৱা বতৰ আছিলে সেইটো কম্পেয়াৰ কৰি আজি দিনটো যেনেকুৱা বতৰ আছে আৰু আজি সন্ধিয়া কি হ'বগৈ আমি অকণমান আন্দাজ লগাব পাৰোঁ কেলকুলেটেড গেছ মানে প্ৰিভিয়াছ ডেইজত আমি চাব পাৰোঁ প্ৰিভিয়াছ ডেৰ লগত তুলনা কৰি পেলাই কেনেকুৱা বতৰ আছিলে সেইটো তুলনা কৰি পেলাই আমি আজি কি হ'ব পাৰে সেইটো এটা গেছ কৰিব পাৰোঁ সেইটো কেলকুলেটেড গেছ বুলি কোৱা হয় A possible outcome or a collection of outcomes of an experiment is called event. Probability event বোলা এটা টাৰ্ম আছে আৰু ইভেন্ট বোলা টাৰ্মটো কাক কয় সেইটো আমি পিছলৈ আৰু বেছি বহলাই পঢ়িম এতিয়া জাষ্ট এটা লাইনত দিয়া হৈছে ইভেন্ট কি হয় আৰু প্ৰবেবিলিটিত কিছুমান টাৰ্ম থাকে সেই টাৰ্মবিলাক আমি জানিব লাগিব তেতিয়া প্ৰবেবিলিটি থিয়ৰী পঢ়াত অকণমান বেছি সুবিধা হয় আৰু সেই টাৰ্মবিলাক আমি মনত ৰাখিব লাগিব গতিকে ষ্টাৰ্টিঙৰ পৰাই তোমালোকক মই যদি টাৰ্ম কৈ যাম তোমালোকে মনত ৰাখি যাবা নহ'লে পিছত অকণমান দিগদাৰ হ'ব A possible outcome or a collection of outcomes of an experiment is called event. ধৰি লোৱা আমি এটা কইন টছ কৰিছোঁ টছ কৰিলে হেড বা টেল যিকোনো এটা ওলাব সেই দুটাৰ ভিতৰত আৰু হেড আৰু টেল আমি জানো হেড আৰু টেল সেই দুটাই ওলাব তাতকৈ বেছি একো ওলাব নোৱাৰে হেড আৰু টেল সেই দুটাকে ইভেন্ট বুলি কোৱা হয় আমি যেতিয়া ডাই এটা থ্ৰ' কৰোঁ যেতিয়া লুডু গুটি যেনেকৈ লুডু গুটিটো যেতিয়া আমি লুডু খেলোঁ তাত 1 2 3 4 5 6 এইকেইটাৰ ভিতৰতে এই 6টা সংখ্যাৰ ভিতৰতে কিবা এটা ওলাব বুলি আমি জানো আৰু এই 6টা সংখ্যাই হৈছে ইভেন্ট Probability is a measure of chance of occurrence of an event. Probability কি হয়
probability হৈছে measure of chance of occurrence of events. Head আৰু tail দুটা আছে. Head বা tail অহাৰ সম্ভাৱনা কিমান আছে? কিমান % সম্ভাৱনা আছে? হলে 50% সম্ভাৱনা আছে head আহিব 50% tail আহিব. এটা আমি ক'ব পাৰো কাৰণ head বা tail যিকোনো এটা আহিবই 50-50 আৰু হেতু আছে probability. হেতু মানে 50% আমি কেনেকৈ ক্যালকুলেট কৰিম হে ক্যালকুলেশনৰ যেটো মেজাৰটো যেটো প্ৰসেসটো হে প্ৰসেসটো আছে probability. When we say that there is 10% chance of rain tomorrow, it is expressed as a fraction. আমি যেতিয়া কওঁ যে কালিলে বৰষুণ দিয়াৰ সম্ভাৱনা 10% আছে 10% 10%, it is expressed as fraction মানে বৰষুণ কালিলে দিব 10%. হেতু পাৰ্চেন্ট হতে ফ্ৰেকশন মানে আমি 10% ক আমি ভগ্নাংশত লিখিব পাৰো হেতু এটা ফ্ৰেকশন হয়. So probability is a yardstick for measuring uncertainties in the occurrence of events when the outcomes are predetermined. Yardstick মানে হৈছে এটা আহিলা এটা সজুলি এটা টুল মানে probability is a yardstick for measuring uncertainties in the occurrence of events when the outcomes are predetermined. ধৰি লোৱা আমি কইন এটা টস কৰিছো কইনটো টস কৰোতে হেড আহিবনে তেল আহিব আমি নাজানো কিন্তু সেই দুটাৰ ভিতৰত কিবা এটা যে আহিব হেতু আমি জানো আৰু হেতুকে ক্যালকুলেট কৰা এটা আহিলা হৈছে probability. আমি স্কেলৰ সহায়ত জুখো যে কিবা এটা বস্তু ধৰি লোৱা বহিখন কিমান দীঘল কিমান সেন্টিমিটাৰ দীঘল হেতু আমি জুখিবলৈ এটা স্কেল ব্যৱহাৰ কৰো তেনেদৰে সেই সম্ভাৱনাটো কিমান চান্স আছে হেতু আমি ক্যালকুলেট কৰিবলৈ ব্যৱহাৰ কৰা সঁজুলিটো হৈছে probability. When the outcomes are predetermined, outcome কিটা কিন্তু predetermined হ'বই লাগিব. কইন এটা টস কৰিলে হেড আহিব নে তেল আহিব আমি আগতে জানিব লাগিব হেড বা তেল যিকোনো দুটা ইভেন্ট আছে আমি যদি নাজানো হেড বা তেল তেতিয়া আমি আমাৰ দিগদাৰ হ'ব. আমি যদি ডাই এটা থ্ৰো কৰো লুডু গুটি এটা আমি থ্ৰো কৰো তেতিয়া 1 2 3 4 5 6 এই যে 1 2 3 4 5 6 ছটা সংখ্যা আছে আমি আগতীয়াকৈ জানো এইটা মানে আগতীয়াকৈ ডিটাৰমাইন কৰি থৈছো. যদি 1 2 3 4 5 6 নহয় বলে হে 1 2 3 4 5 6 ৰ জায়গাত বেলেগ সংখ্যা দি দিলে হে বেলেগ সংখ্যা কিটা কি হয় আমি হেতু জানিব লাগিব. হেতু নজনাকে আমি তাৰ মানে ডিটাৰমাইন কৰিব আগতে ডিটাৰমাইন নকৰাকৈ আমি probability ব্যৱহাৰ কৰি কিবা এটা চান্স কিমান আছে আমি উলিয়াব নোৱাৰো. There is no doubt that probability is a sophisticated notion. When we are completely convinced of something, the measure of our belief may have done number 1. Number 1 etu 1 hoy de. Assign it. Etia etu khub important kotha okonman monni huniba. Kiba ta ghotonat ami probability 1 boli kau. Probability 1 aru kiba ta ghotonat ami probability 0 boli kau. Thik ase? Ami ধৰি লোৱা এজন লৰাই পৰীক্ষা দিছে ষ্টেটিষ্টিক্সৰ আৰু তাতে লৰাজন পাস কৰিব নে ফেল কৰিব পাস আৰু ফেল এই দুটা ইভেন্ট পাস বা ফেল হে দুটাৰ ভিতৰতে যিকোনো এটা হ'ব হয়তো পাস কৰিব পাৰে নহলে বা ফেল কৰিব পাৰে আৰু পাস আৰু ফেল হে এই দুটাৰ ভিতৰত আমি যদি কনফাৰ্ম যে লৰাজনৰ পৰীক্ষা ভাল হৈছে গতিকে লৰাজন পাস কৰিব লৰাজনে নিজে গম পাব যে নহয় ৰে মই বলে পাস কৰিমই মোক পাস কৰিবলৈ 100 মাৰ্কস নালাগে নহয় 30 মাৰ্কস হে লাগে কিন্তু মই বলে পৰীক্ষা 60 মাৰ্ক অলৰেডি কৰি থৈ আহিছো আৰু তাৰ ভিতৰত 10 মাৰ্ক মান ভুল হ'ব পাৰে বাকিখিনি শুদ্ধ হৈছে তেতিয়া লৰাজন কনফাৰ্ম যে পাস কৰিমই মানে তাৰ ইভেন্টৰ ভিতৰত তাৰ আউটকামটো পাস আহিব আৰু পাস কৰাটো হি একদম শিওৰ কনফাৰ্ম তেতিয়া মানে তাৰ probabilityটো 1 হ'ব যেতিয়া কনফাৰ্ম থাকে যে এটোৱে ৰিজাল্ট আহিব তাৰ probability 1 থাকে when we are certain that a particular event cannot possibly happen can be assigned the number 0 যদি
পাছ কৰাৰ সম্ভাৱনাটো একেবাৰে নাই, আমি ফেইল কৰিম বোলে, মানে সেই ল'ৰাটো ফেইল কৰিব, আমি গম পাইছোঁ যে সি পৰীক্ষা বেয়াকৈ দিছে আৰু কৈছে যে নাই বোলে মই ফেইলহে কৰিম, পাই মোৰ পৰীক্ষা ভাল হোৱা নাই, মই পৰীক্ষাত 30 মাৰ্কছ কৰাই নাই, মই পাছ কেনেকৈ কৰিম, মই বোলে কৰিছোঁ 20 মাৰ্কছে মই পাছ নকৰোঁ, গতিকে পাছ কৰাৰ যিটো প্ৰবেবিলিটি সেই প্ৰবেবিলিটিটো আমি 0 বুলি ক'ম। বুজি পালা 1 আৰু 0 কি হয়? যদি কিবা ডাউট আছে তেনেহ'লে কমেণ্ট কৰিবা। Hence the probability is predicted of an event according to the degree to which one rationally believes that it will occur. আৰু আমি probability যেতিয়া ষ্টাডি কৰিম, probability পঢ়াৰ আগতে probability কিছুমান টাৰ্ম থাকে, সেই টাৰ্মবিলাক আমি বুজি পাব লাগিব, সেই টাৰ্মবিলাক যেতিয়া আমি বুজি পাম তেতিয়া probability পঢ়িবলৈ সুবিধা হ'ব। আৰু সেই টাৰ্মবিলাকৰ ডেফিনিশ্যনবিলাক আজিৰ ক্লাছত মই তোমালোকক দেখুৱাম, তোমালোকে চাই যোৱা। প্ৰথমটো টাৰ্ম হৈছে ৰেণ্ডম এক্সপেৰিমেণ্ট। ৰেণ্ডম এক্সপেৰিমেণ্ট কি হয় আৰু ৰেণ্ডম এক্সপেৰিমেণ্ট কি হয় চাওঁ আহা। A random experiment is any activity leading to at least 2 possible outcomes with uncertainty as to which will occur. কইন এটা টছ কৰিলোঁ, কইন টছ কৰোঁতে হেড বা টেইল যিকোনো এটা আহিব, আমি চিয়'ৰ। আৰু ইয়াত এটা কথা খুব বেছি কনফাৰ্মকৈ চিয়'ৰকৈ কৈছে যে ইয়াৰ এটা ষ্ট্ৰিক্ট 2 পচিবল আউটকামছ, এটলিষ্ট অতি কমেও 2টাত আউটকাম থাকিব লাগিব, মানে হেড বা টেইল যিকোনো দুটাৰ ভিতৰত এটা হ'ব। আৰু মিনিমাম 2টা বুলি কৈছে। আমি যেতিয়া কইন এটা টছ কৰোঁ তেতিয়া হেড বা টেইল যিকোনো 2টা আহিব, আৰু আমি যেতিয়া ডাই এটা থ্ৰ' কৰোঁ, ডাই এটা থ্ৰ' কৰিলে 1 2 3 4 5 6 তাত 6টা আছে আৰু কইনটোত 2টা আছে, মানে মিনিমাম 2টা হ'বই লাগিব। In other words, a random experiment is a process whose result is not predetermined but rather involves chance. ৰেণ্ডম এক্সপেৰিমেণ্টটো সদায় ৰেণ্ডমলি কৰা হয়, মানে যাদৃচ্ছিকভাৱে কৰা হয়। ৰেণ্ডম এক্সপেৰিমেণ্টটো ৰেণ্ডমলি মানে আমি কইন এটা ল'লোঁ, থ্ৰ' কৰি দিলোঁ, কিন্তু কইনটো থ্ৰ' কৰাৰ পিছত ৰিজাল্টটো কি আহে আমি নাজানো, ৰেণ্ডমলি কৰিছোঁ, কিন্তু ইয়াৰ ৰিজাল্ট হেড বা টেইল আহিব বুলি আমি কনফাৰ্ম যে হেড বা টেইল যিকোনো এটা আহিবই, কিন্তু কি আহিব আমি নাজানো, আৰু ৰেণ্ডমলি কৰিছোঁ, সেইটোকে কোৱা হয় ৰেণ্ডম এক্সপেৰিমেণ্ট। Some examples, কিছুমান উদাহৰণ, টছিং এ কইন, মই মাত্ৰ ক'লোঁ কইন এটা টছ কৰা, throwing a die এটা থ্ৰ' কৰা, drawing a card from pack of cards etc. কাৰ্ড তাছপাত 13টা কাৰ্ড থাকে 4টা ছেটৰ, সেই কাৰ্ডবিলাক যেতিয়া টনা হয় কি আহিব আমি আগতীয়াকৈ নাজানো, কিন্তু সেই 52টা কাৰ্ডৰ ভিতৰত কোনোবা এটাতো আহিব, সেইটোতো আমি কনফাৰ্ম। বিকজ each example illustrates an activity that can have a different result every time it is performed. মানে আমি যেতিয়া ডাই এটা থ্ৰ' কৰোঁ, লুডু গুটি এটা যেতিয়া আমি থ্ৰ' কৰি দিওঁ তেতিয়া প্ৰত্যেকবাৰে বেলেগ বেলেগ ৰিজাল্ট আহে। যদিহে বোলে লুডু গুটিটো যেতিয়া মেনুফেকচাৰ কৰিছে তেতিয়া অকণমান ডিফেক্টিভকৈ মেনুফেকচাৰ কৰিছে তেতিয়া বেলেগ কথা, তেতিয়া বোলে অকল বোলে 2A ওলাই থাকে বা অকল 5A ওলাই থাকে তেতিয়া বেলেগ কথা। যেতিয়া পূৰা নৰ্মেলকৈ ভালকৈ বনোৱা হয় তেতিয়া 1 2 3 4 5 6 প্ৰত্যেকবাৰে বেলেগ বেলেগ ওলোৱাৰ চান্স থাকে। আৰু তেনেদৰে আমি কইন এটা যেতিয়া টছ কৰি দিওঁ তেতিয়া প্ৰত্যেকবাৰে হেড ওলাব বুলি কোনো কথা নাই, এবাৰ হেড ওলাব এবাৰ টেইল ওলাব, এনেকৈ বেলেগ বেলেগ ওলাই থাকিব পাৰে। আৰু তেনেদৰে আমি কাৰ্ডবিলাক যেতিয়া তাছপাত খেলা হয় তেতিয়া প্ৰত্যেকবাৰে একেটা কাৰ্ড আহিব বুলি কোনো কথা নাই, বেলেগ বেলেগ আহিব পাৰে। চেম্পল পইণ্ট এণ্ড চেম্পল স্পেচ। আৰু ষ্টেটিষ্টিক্সত যেতিয়া প্ৰবেবিলিটি পঢ়া হয় তেতিয়া ডাইৰেক্ট এই টাৰ্মবিলাক ইউজ কৰা হয়, সেইকাৰণে এই টাৰ্মবিলাক আমি জনাটো খুবেই বেছি প্ৰয়োজন। এই টাৰ্মবিলাক নাজানিলে আমাৰ অকণমান দিগদাৰী হয়, অকণমান নহয় বহুতেই দিগদাৰী হয়, সেইকাৰণে আমি জানিব লাগে। আৰু এইবিলাক হৈছে আমি যেনেদৰে A for apple, B for ball পঢ়াৰ আগতে ABCD পঢ়োঁ, এইবিলাক প্ৰবেবিলিটিৰ ABCD নিচিনাই। The possible outcomes of a random experiment are called the sample points. The possible outcomes of a random experiment মানে ধৰি লোৱা এটা উদাহৰণ দিছোঁ, কইন এটা আমি টছ কৰিছোঁ, কইনটো টছ কৰিলে পচিবল আউটকাম কি হয় হেড আৰু টেইল হয়, গতিকে চেম্পল পইণ্ট কি হয় হেড আৰু টেইল, সেই দুটা চেম্পল পইণ্ট। এণ্ড দ্য set of the possible sample points is called the
বেলেগকৈ হেড আৰু টেইল সেই দুটাক বেলেগ বেলেগকৈ কোৱা হয় চেম্পল পইণ্ট আৰু দুটাক একেলগতে কোৱা হয় চেম্পল স্পেচ ধৰি লোৱা এখন ঘৰত আছে মা দেউতা ভাইটি ভণ্টি মানে দুটা ল'ৰা ছোৱালী আৰু মাক দেউতাক আৰু ল'ৰা ছোৱালীক একেলগতে পৰিয়াল বুলি কোৱা হয় আৰু তেওঁলোকক এজনক মেম্বাৰ বুলি কোৱা হয় সদস্য বুলি কোৱা হয় মাক সদস্য দেউতাক সদস্য ল'ৰাটো সদস্য ছোৱালীজনী সদস্য সেই সদস্যকেইটাক চেম্পল পইণ্ট বুলি কোৱা হয় আৰু গোটেইকেইটাক যেতিয়া লগাই দিওঁ এটা ছেট হিচাপে লওঁ তেতিয়া তাক কোৱা হয় চেম্পল স্পেচ বুজি পালা It should be noticed that sample points are such that no two can occur simultaneously একেলগতে দুটা কেতিয়াও আহিব নোৱাৰে এতিয়া আমি যদি কইন এটা টছ কৰি দিওঁ টছ কৰাৰ সময়ত হেড আৰু টেইল একেলগতে জানো দুটা আহিব কেতিয়াও নাহে একেলগতে দুটা অহাৰ সম্ভাৱনা নাই এটা কইন টছ কৰিলে এবাৰ হেড বা টেইল যিকোনো এটাহে ওলাব the symbol s ব্যৱহাৰ কৰা হয় আমি চেম্পল স্পেচটো আমি যেতিয়া চেম্পল স্পেচক আমি ডিনোট কৰিবলৈ সদায় এছ বুলি লিখোঁ এনেকৈ ইয়াৰ ভিতৰত কিবা কিবি থাকে আৰু ফৰ এক্সাম্পল উদাহৰণ এটা দিয়া হৈছে দেই when a die is rolled the sample points are the numbers sample point die এটা মানে die এটা যেতিয়া আমি roll কৰি দিওঁ তাত 1 2 3 4 5 আৰু 6 এই ছটাৰ ভিতৰত যিকোনো এটা ওলাব পাৰে আৰু এই ছটাক ইণ্ডিভিজুৱেলি কোৱা হয় চেম্পল পইণ্ট ইণ্ডিভিজুৱেলি মানে এটা কোৱা হয় চেম্পল পইণ্ট আৰু এই গোটেইগালক আমি এটা পৰিয়াল হিচাপে যদি লওঁ মানে একেলগতে এটা ঘৰৰ ভিতৰত যেনেকৈ মানুহবিলাক থাকে সেই এই ঘৰ মানে ব্ৰেকেটডাল মাজু বন্ধনীডালৰ মাজত আমি লিখোঁ আৰু তাক আমি কোৱা হয় চেম্পল স্পেচ এইকেইটা চেম্পল স্পেচটো এনেকৈ লিখা হয় আৰু চেম্পল পইণ্টটো এনেকৈ লিখা হয় বুজি পাইছা নিশ্চয় কিবা ডাউট আছে নেকি which district you from কম বাৰু তোমালোকে নেক্সট ক্লাছ কৰি যাওঁ মই নেক্সট ক্লাছত ক'ম মই কোন ডিষ্ট্ৰিক্টৰ হয় কিবা ডাউট আছে যদি সুধিবা নেক্সটটো হৈছে ইভেণ্ট আমি অকণমান আৰম্ভণিতে ইভেণ্টৰ বিষয়ে চাইছিলোঁ কিন্তু এতিয়া ভালকৈ চাওঁ আহা An event is a collection of some of the sample points and sample points in a sample space. Generally, we are not interested in the sample points themselves, but we are interested in some subset of all the outcomes in the sample space. For example, if a die is thrown, the event of getting number consists of sample point 2, 4 and 6 events may be simple or compound. An event is a collection of some of the sample points. Sample point kita মই বুজালো sample point কি হয় some of the sample points মানে sample point খিনি লগাই গোটেইখিনি sample point head আৰু টেইল দুটাক যেতিয়া লগাই দিওঁ হেড আৰু টেইল সেইকেইটা ইভেণ্ট বুলি কোৱা হয় একেলগতে সাম একেলগতে লগাই থৈছোঁ সেইটোক সাম বুলি কোৱা হয় an event is a simple if it cannot be decomposed further and compound event represents two or more sample events for example in tossing a coin the event head is simple but the event head and tail is compound simple আৰু compound অকল যদি হেডটো থাকে হেডটো কোৱা হয় simple আৰু যদি হেড আৰু টেইল দুটা একে লগতে থাকে তেনেহ'লে হেটো compound বুলি কোৱা হয় ইয়াত আগতে ইয়াত লিখা হৈছে simple or compound 2 4 6 আমি ডাই এটা থ্ৰ কৰিলে 2 4 6 এই ইভেন্ট কিটা পোৱাৰ 2 4 6 যেতিয়া একেলগতে থাকিব তেতিয়া এটা কম্পাউণ্ড হয় আৰু যেতিয়া সিম্পলকে থাকিব যেনেকৈ অকল হেডটো আছে এটো সিম্পল হয় সিঙ্গলকে থকাৰ কাৰণে আৰু এইকেইটা হেড আৰু টেইল দুটা লগত আছে গতিকে এটো কম্পাউণ্ড হয়
নেক্সট হৈছে ইউনিয়ন ইউনিয়ন অফ ইভেন্টছ ইউনিয়ন আৰু ইণ্টাৰচেকশ্যন তোমালোকে পাইছানে বাৰু ক্লাছ 11ত থাকে হয়তো মেথমেটিক্সত থাকে ছেটছততো নিশ্চয় পঢ়িছা ইউনিয়ন আৰু ইণ্টাৰচেকশ্যন let A and B be two events in the sample space S. Their union denoted by A union B is the set of all sample points in S that belong to at least all sample points in S that belongs to at least one of those two events. Hence, what to bujai disu? Eto A. Prothomto hoise A. Ekhini A. Aru pink boundary to hoise B aru green boundary to hoise A. Let A and B be two events. A aru B e duta event hoy de. A to eta event aru B to eta event. E duta event hoy sample space to bitor aru e gute khini eto sample space boli dhori loa hoise. Eta ta sample space mane ekhon ghorot চাৰিটা সদস্য মাক বাপেক পুতেক জীয়ে ঠিক আছে আৰু ঘৰখনত সবৰে খোৱাৰ টেষ্ট বিলাক বেলেগ বেলেগ সবে বেলেগ বেলেগ বস্তু খায় ধৰি লোৱা এই গোটেইকেইটা ইহঁতৰ যদি ইহঁতৰ খাদ্যাভ্যাস চাওঁ কি খাই ভাল পায় এওঁলোকে যি বস্তু ভাল পায় যি ভাল পায় এই গোটেইখিনি হ'ব চেম্পল স্পেচ আৰু তাৰ ভিতৰতে আমি ইয়াত চাৰিটা আছে আমি চাৰিটা মূলত যদি দুটাই লওঁ মাক আৰু দেউতাকে কি খাই ভাল পায় ধৰি লোৱা মাছ মাংস কিবা কিবি খায় আৰু দুইজনৰ মাজত মিল থাকিব পাৰেতো এজনে বোলে মাছ খায় এজনে মাংস খায় কিন্তু চব্জিটো দুইজনে খায় সেই চব্জিটো হৈছে তেওঁলোকৰ মানে এটা মাজত থকা এইখিনি শাক পাচলিটোৰ মাজত থকা আৰু এইটো বোলে ফিছ এইটো বোলে চিকেন বোলে ঠিক আছে আৰু এওঁলোকৰ ফিছ চিকেন আৰু চব্জি যি খায় সেই গোটেইকেইটা বস্তুক আমি একলগ কৰি দিওঁ যদি একলগ কৰি দিলে সেইটো হ'ব সেইটোৱে বুজাইছে লেট A and B be two events A আৰু B এইকেইটা দুটা ইভেন্ট হয় A আৰু B আৰু দেয়াৰ ইউনিয়ন মানে মাছ মাংস আৰু শাক পাচলি সেই গোটেইকেইটাক যদি আমি জইন কৰি দিওঁ সেইকেইটাক যদি আমি জইন কৰি দিওঁ তেতিয়াহ'লে সেইটো কোৱা হয় ইউনিয়ন মাছ মাংস আৰু শাক পাচলি সেইকেইটাক জইন কৰি দিয়াটোকে কোৱা হয় ইউনিয়ন বুজি পাইছা আৰু ইয়াতে এটা কথা আছে belongs to at least all sample points in S that belongs to at least one of these two events এই দুটা ইভেন্টৰ ভিতৰত যিকোনো এটা ভিতৰত থাকিব লাগিব hence A union B occurs if and only if either A or B or both মানে মাছ মাংস আৰু শাক পাচলি খোৱা কথাটো যে মই ক'লোঁ মাছ খাব লাগিব নহয়বা মাংস খাব লাগিব নহয়বা মাছ মাংস দুটাই খাব লাগিব তেতিয়াহে ইউনিয়ন বুলি বুজোৱা যায় আৰু এইটো হৈছে ইণ্টাৰচেকশ্যন অফ ইভেন্টছ ধৰি লোৱা এইখিনি ফিছ এইখিনি চিকেন এইখিনি ভেজিটেবলছ লেট A and B be two events in the sample spaceত A আৰু B দুটা ইভেন্ট হয় their union denoted by A intersect এটো ভুল হৈ গ'ল দেই টাইপিং মিস্টেক এটো ইউনিয়ন নহয় এটো ইন্টারসেকশন হয় their intersection denoted by A intersection B is the set of all sample points in S that belong to both A and B hence A intersection B occurs if and only if A and B occurs মানে মাছ খায় এজনে মাংস খায় এজনে ঘৰখনৰ ভিতৰত মাছ মাংস আৰু শাক পাচলি দুইজনে খায় ইয়াত কিন্তু মাছ বা মাংস হ'লে নহ'ব ৰিজাল্টটো এ খোৱা বস্তুটো বা বি খোৱা বস্তুটো
এ মাছ খায়, বিয়ে মাংস খায়। অকল বোলে মাছ আহিছে বা অকল বোলে মাংস আহিছে নহ'ব। ইয়াত দুইজনে একেলগতে দুইজনে খোৱা মানে দুইজনৰ মিল থকা মানে কি ভেজিটেবলছ দুইজনে খায়, গতিকে ভেজিটেবলছটো ইণ্টাৰছেকশ্যন হয় আৰু সেইটোকে এ ইণ্টাৰছেকশ্যন বি বুলি এনেদৰে লিখা হয়। এ ইণ্টাৰছেকশ্যন বি অকাৰ্ছ ইফ এণ্ড অনলি ইফ এ এণ্ড বি অকাৰ্ছ। এ আৰু বি দুইটাতে থাকিব লাগিব, অকল এটাত থাকিলে নহ'ব। আমি ইউনিয়নটোত যেতিয়া পঢ়িছিলোঁ ইউনিয়নটোত এত থাকিলেও হ'ব বা বিত থাকিলেও হ'ব বা দুইটাত থাকিলেও হ'ব, কিন্তু ইয়াৰ ক্ষেত্ৰত এ আৰু বি দুইটাতে থাকিবই লাগিব। ধৰি লোৱা এটা উদাহৰণ দি দিছোঁ, এ মানে আমাৰ 1 2 3 4 5 আৰু বি মানে হৈছে 2 5 7 8। এতিয়া এ ইণ্টাৰছেকশ্যন বি কি হ'ব? ইয়াত এ ইণ্টাৰছেকশ্যন বি হ'ব, ইয়াত মিল কি আছে? এ ইণ্টাৰছেকশ্যন বি 2 টো মিল আছে, 5 টো মিল আছে, তো এ ইণ্টাৰছেকশ্যন বিটো হ'ব 2 আৰু 5। বুজি পালা? 2 আৰু 5 এ ইণ্টাৰছেকশ্যন বিটো 2 আৰু 5। ঠিক তেনেদৰে মই ইউনিয়নটো এবাৰ দেখাই দিছোঁ নিউমেৰিকেলি। আমি এটো ধৰি লৈছোঁ এ বি চি ডি আৰু আমি বিটোক ধৰি লৈছোঁ ডি ই এফ। এতিয়া ইয়াতে ডিটোতো দুইটাতে মিল আছে মানে এইটো ডি, এডোখৰ ডি। আৰু ইয়াত এই ইণ্টাৰছেকশ্যন বিটো কি হ'ব জানানে? এই ইউনিয়ন বিটো কি হ'ব? এই ইউনিয়ন বিৰ ৰিজাল্ট হ'ব এ বি চি ডি ই আৰু এফ। এ বি চি ডি আৰু ই আৰু এফ। বুজি পাইছা? কিবা ডাউট আছে নি সোধাচোন? ইউনিয়নটো ৰিপিট কৰিবলৈ কৈছে, ইউনিয়নটো এয়া মই ৰিপিট কৰি দিছোঁ। এত থাকে এইখিনি এ বি চি ডি আৰু মই এবাৰ ভালকৈ ৰিপিট কৰি দিছোঁ। চোৱা এবাৰ, য়েছ ইয়াত এজনে কমেণ্ট কৰিছে অল উইদাউট ৰিপিটিং। হয়, ৰিপিট নকৰাকৈ গোটেইখিনি ইনক্লুড কৰিব লাগিব। এ আৰু বিত যিখিনি আছে ৰিপিট নকৰাকৈ গোটেইখিনি, মানে মাছো খায়, মাংস খায়, ভেজিটেবলছো খায়। আমি ভেজিটেবলছ দুইজনে খাই বুলি দুবাৰ ভেজিটেবল নকওঁ, তাৰমানে এবাৰেই কম ভেজিটেবল খায়, সেইটোৱে আচলতে। ইয়াত এতিয়া আমি এ বি চি ডি আকৌ বিত আছে ডি ই এফ। আমি ইয়াত ইউনিয়নটো যেতিয়া লিখিম তেতিয়া এ বি চি ডি ই এফ, কিন্তু ইয়াত আমি ডিটো দুইটাতে আছে বুলি দুবাৰ নিলিখোঁ তাৰমানে। আৰু ইউনিয়নৰ ক্ষেত্ৰত হ'ব অকল মাজত যিটো মিল থাকে, মানে ডিটো ইয়াত আছে ডি আৰু ইয়াত আছে ডি। ইণ্টাৰছেকশ্যনৰ ক্ষেত্ৰত সেইটো হ'ব, ইউনিয়নৰ ক্ষেত্ৰত গোটেইখিনি একেলগত জইন কৰি দিয়াটো ইউনিয়ন হয়। তো আজিৰ ক্লাছটো ইমানেই আছিলে, আশা কৰোঁ তোমালোকৰ ভাল লাগিলে। কিবা ডাউট থাকিলে সুধিবা আৰু নেক্সট ক্লাছত মই বেলেগ বেলেগ টপিক তোমালোকক লৈ আহিম। লেটছ এপ্ৰ'চৰ ক্লাছবিলাক কৰি হয়তো তোমালোকে ভাল পোৱা, আৰু ষ্টেটিষ্টিক্সৰ নতুন ক্লাছ আহি আছে, তোমালোকে জইন কৰিব পাৰা। গোটেই চেপ্টাৰবিলাক পঢ়োৱা হ'ব ক্লাছ 12ৰ। এতিয়া প্ৰথমে আমি ক্লাছ 12ৰে ক্লাছ আৰম্ভ কৰিবলৈ লৈছোঁ, আৰু যিহেতু আজি প্ৰবেবিলিটি আৰম্ভ কৰি দিছোঁ, অতি সোনকালে আৰু তোমালোকে বুজি পোৱাকৈ শেষ কৰিবলৈ চেষ্টা কৰিম। তোমালোকে তেনেহ'লে চাই যোৱা ক্লাছবিলাক, আৰু কিবা ডাউট থাকিলে কিন্তু সুধিবলৈ একেবাৰে নাপাহৰিবা। মই চেষ্টা কৰিম তোমালোকৰ ডাউটবিলাক ক্লিয়াৰ কৰিবলৈ। আৰু কাৰোবাৰ কিবা সুধিবলগীয়া আছে নি সোধা। মই অকণমান সময় ৰৈ দিছোঁ, কাৰোবাৰ কিবা সুধিবলগীয়া আছে যদি কমেণ্ট কৰি সোধা। কোন ক্লাছৰ মই? কোন ক্লাছৰ? 12 ক্লাছৰ। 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 12
মই ইয়াত ক্লাছ 12ৰ পঢ়াবলৈ আহিছোঁ Hello ma'am, I am a big fan of Let's Approach. Thank you so much. Thank you. Good evening, Koise. Good evening. ঠিক আছে তেনেহ'লে আজিলৈ আহোঁ নেক্সট ক্লাছত আকৌ লগ পাম নেক্সট ক্লাছ মই ইয়াৰ পিছৰ টপিকখিনি আনিম আৰু আজিলৈ আহোঁ বাই বাই গুড নাইট